Hello everyone, welcome to Study Inside. এইটো ভিডিঅ'ত আমি ইণ্ডিয়ান পলিটি এণ্ড কনষ্টিটিউশ্যনৰ কনষ্টিটুৱেণ্ট এছেম্বলিৰ ওপৰত কিছুমান ইম্পৰ্টেণ্ট MCQ কুৱেশ্যনছ আলোচনা কৰিম। গতিকে আমি ভাবিছোঁ ইণ্ডিয়ান পলিটি এণ্ড কনষ্টিটিউশ্যনৰ ওপৰত এটি ভিডিঅ' সিৰিজ কণ্টিনিউ কৰিম। আপোনালোকৰ ফালৰ পৰা যদি আমি সঁহাৰি পাওঁ তেতিয়াহ'লে এই গোটেই সিৰিজটো আমি ৰাখিম। এইটো প্ৰথমটো ভিডিঅ' হয়। ইয়াত কিছুমান ইম্পৰ্টেণ্ট MCQs। চ' বেচিকেলি আমি কনষ্টিটুৱেণ্ট এছেম্বলি অৰ্থাৎ আমাৰ কনষ্টিটিউশ্যন যেতিয়া ফৰ্ম হৈছিলে, যেতিয়া আমাৰ সংবিধানখন যেতিয়া আমাৰ গঠন হৈছিলে, তো সেই সময়ত হোৱা বিভিন্ন ঘটনা, তাৰ যিখন সাংবিধানিক পৰিষদ বা সাংবিধানিক সভা আছিলে, তো তাৰ জড়িত যিখিনি ঘটনা, যিখিনি ইম্পৰ্টেণ্ট ফেক্ট বেছ ঘটনা হয় বা জানিবলগীয়া ঘটনা পৰীক্ষাত সদায় সোধা হয়, তো সেইখিনি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম। তো আই হোপ আপোনালোকে ভিডিঅ'টি ভাল পাব। তো আপোনালোকে আমাৰ ইবুকবোৰ চেক কৰিব পাৰে, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে। অসম কাৰেণ্ট এফেয়াৰ্ছৰ ইবুক, ইয়াৰ উপৰি আছাম জিঅ'গ্ৰাফী, আছাম গভৰ্ণমেণ্ট স্কিমছ আৰু আছাম হিষ্ট্ৰী, এই তিনিখন বুকো আপোনালোকে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, চেক কৰি চাব পাৰে। তো আমাক ফেচবুকত আপোনালোকে ফ'ল' কৰিব পাৰে, ষ্টাডি ইনচাইড ফেচবুক পেজ। ইনষ্টাগ্ৰামত মোক ফ'ল' কৰিব পাৰে, #mridul_yogi, আৰু টেলিগ্ৰাম চেনেল ষ্টাডি ইনচাইড অফিচিয়েল আপোনালোকে জইন হৈ ল'ব পাৰে। তো ফাৰ্ষ্ট কুৱেশ্যন ইজ ডেট দ্য কেবিনেট মিছন টু ইণ্ডিয়া ৱাজ হেডেড বাই। তো আচলতে আমাৰ যিখন কনষ্টিটিউশ্যন অৰ্থাৎ সংবিধান, সেই সংবিধানখন যেতিয়া ফৰ্ম হৈছিলে, তো তাৰ উপদেষ্টা হিচাপে যদি আমি চাবলৈ যাওঁ, বা তাৰ মূলতে হৈছে কেবিনেট মিছন প্লেন 1946, ৰাইট। তো এই যিখন কেবিনেট মিছন প্লেন বা কেবিনেট মিছন, তো তাৰ মুখ্য কোন আছিলে সেইটো সোধা হৈছে, এণ্ড হি ইজ লৰ্ড পেথিক লৰেন্স, ৰাইট। অপশ্যন নম্বৰ চি, লৰ্ড পেথিক লৰেন্স। গতিকে লৰ্ড পেথিক লৰেন্স তেখেত আছিলে ছেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া। তো সেই সময়ত ব্ৰিটিছ গভৰ্ণমেণ্টে ছেক্ৰেটাৰী অফ ষ্টেট নিয়োগ কৰিছিলে লৰ্ড পেথিক লৰেন্সক, আৰু তেখেতৰ প্ৰতিনিধিত্বতে এই কেবিনেট মিছন প্লেনৰ দ্বাৰা এই যিখন কনষ্টিটুৱেণ্ট এছেম্বলি সেইখনৰ বাবে আগবঢ়া হয়। তো তেওঁলোকে পাৰ্মিশ্যন দিয়ে তেতিয়া, আৰু সেই সময়ত প্ৰাইম মিনিষ্টাৰ আছিলে ক্লিমেণ্ট এটলি। ইউকেৰ প্ৰাইম মিনিষ্টাৰ আছিলে ক্লিমেণ্ট এটলি, সেইটো মনত ৰাখিব। Coming to the next question, question number 2, the Constitution of India was adopted by. তো যিখন আমাৰ সংবিধান সেইখন আচলতে কাৰ দ্বাৰা এডপ্ট কৰা হৈছিলে, এণ্ড ইট ইজ ডেফিনেটলি বাই কনষ্টিটুৱেণ্ট এছেম্বলি। আমাৰ যিখন সাংবিধানিক সভা, তো সাংবিধানিক সভা অথবা সাংবিধানিক পৰিষদ, তো এই যিখন সাংবিধানিক সভা তাত 389 টোটেল মেম্বাৰ আছিলে। বিফৰ পাৰ্টিশ্যন, যেতিয়া ইণ্ডিয়া পাকিস্তান পাৰ্টিশ্যন হোৱা নাছিলে, বা আমি ক'ব পাৰোঁ ভাগ হোৱা নাছিলে, তো তেতিয়া টোটেল 389 মেম্বাৰ্ছ আছিলে। তো পিছলৈ অৱশ্যে ই ৰিডাকশ্যন হৈ যায়, এই গোটেই মেম্বাৰশ্বিপখিনি 389 নাথাকে, কমি যায়। তো বাৰু সেইখিনি আমি পিছলৈ আলোচনা কৰিম। তো মনত ৰাখিব, কনষ্টিটুৱেণ্ট এছেম্বলি যিটো সাংবিধানিক পৰিষদ বা সাংবিধানিক সভা আছিলে, তাৰ অধীনত আমাৰ যিখন ভাৰতীয় সংবিধান, সেই সংবিধানখন গ্ৰহণ কৰা হয়, ৰাইট। কুৱেশ্যন নম্বৰ 3, দ্য কনষ্টিটুৱেণ্ট এছেম্বলি ফৰ আনডিভাইডেড ইণ্ডিয়া ফাৰ্ষ্ট মেট অন। গতিকে যিখন সাংবিধানিক পৰিষদ আছিলে, যিখন আনডিভাইডেড ইণ্ডিয়াৰ অৰ্থাৎ কোনো ডিভাইড হোৱা নাছিলে ইণ্ডিয়া পাকিস্তান সেই সময়ত, তো সেই যিটো প্ৰথমখন মিটিং, সেইখন কেতিয়া কিমান চনত অনুষ্ঠিত হৈছিলে, এণ্ড ইট ৱাজ হেল্ড ইন 9th of December in 1946। 9 ডিচেম্বৰ তাৰিখ 1946 চনত প্ৰথম অনুষ্ঠিত হৈছিলে নিউ দিল্লীত, ৰাইট। নিউ দিল্লীত অনুষ্ঠিত হৈছিলে এই প্ৰথমখন বৈঠক। কুৱেশ্যন নম্বৰ 4, হু এমং দ্য ফলোয়িং ৱাজ দ্য কনষ্টিটিউশ্যনেল এডভাইজাৰ টু দ্য কনষ্টিটুৱেণ্ট এছেম্বলি অফ ইণ্ডিয়া। গতিকে আমাৰ যিখন কনষ্টিটুৱেণ্ট এছেম্বলি, তো সেই কনষ্টিটুৱেণ্ট এছেম্বলিৰ মুখ্য যিজন উপদেষ্টা, তো তেখেত কোন আছিলে সেইটো সোধা হৈছে, এণ্ড হি ইজ BN ৰাও, ৰাইট। He is BN Rao. Dr. BN Rao was the advisor of the Constituent Assembly, right? Question number 5, the Constitution of India was enacted by a Constituent Assembly set up by. গতিকে আমি গম পাওঁ আমাৰ যিখন সংবিধান সেইখন কনষ্টিটুৱেণ্ট এছেম্বলিৰ দ্বাৰা গ্ৰহণ কৰা হৈছিলে, ইনেক্ট কৰা হৈছিলে। গতিকে এই যিখন কনষ্টিটুৱেণ্ট এছেম্বলি সেইখন কাৰ অধীনত বা কি এক্টৰ অধীনত গঢ়ি তোলা হৈছিলে বা কৰা হৈছিলে সেইটো সোধা হৈছে, এণ্ড it is under the Cabinet Mission Plan 1946, যেটো অলৰেডি আলোচনা কৰিলোঁ যে কেবিনেট মিছন প্লেন 1946 চনত লৰ্ড পেথিক লৰেন্সৰ অধীনত, তো তেখেতে মুখ্য আছিলে এই কেবিনেট মিছন প্লেনৰ, আৰু তাৰ অধীনত কি হয়, আমাৰ যিখন সাংবিধানিক পৰিষদ কনষ্টিটুৱেণ্ট এছেম্বলি সেইখন গঢ়া হৈছিলে, আৰু ইয়াৰ অধীনত আমাৰ যিখন ভাৰতীয় সংবিধান ইণ্ডিয়ান কনষ্টিটিউশ্যন সেইখন ইনেক্ট কৰা হৈছিলে, অৰ্থাৎ বলবৎ কৰা হৈছিলে। বোধ কৰোঁ আপোনালোকে বুজি পাইছে। কুৱেশ্যন নম্বৰ 6, দ্য কনষ্টিটুৱেণ্ট এছেম্বলি হুইচ ফ্ৰেম দ্য কনষ্টিটিউশ্যন ফৰ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া ৱাজ হেড আপ ইন। গতিকে যিখন কনষ্টিটুৱেণ্ট এছেম্বলি আৰু যিখনে আমাৰ কনষ্টিটিউশ্যনখন ফৰ্ম কৰিছে ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া, সেইটো কিমান চনত হৈছিলে। তো গতিকে ইয়াতে সোধা হৈছে ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ ক্ষেত্ৰত হোৱা কনষ্টিটুৱেণ্ট এছেম্বলি কেতিয়া ফৰ্ম হৈছিলে, আৰু সেইটো 1946 হৈছিলে, ৰাইট। কুৱেশ্যন নম্বৰ 7, হু প্ৰেজাইডেড অভাৰ দ্য ইনগুৰেল মিটিং অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি অফ ইণ্ডিয়া। গতিকে আমাৰ যিখন প্ৰাৰম্ভিক বা প্ৰথম যিখন সভা হৈছিলে কনষ্টিটুৱেণ্ট এছেম্বলি, তো তাত কোনে সভাপতিত্ব কৰিছিলে সেইটো সোধা হৈছে, এণ্ড হি ইজ সচিদানন্দ সিনহা, ৰাইট। সচিদানন্দ সিনহা তেখেত আছিলে আটাইতকৈ বয়োজ্যেষ্ঠ গোটেই মেম্বাৰখিনিৰ ভিতৰত, তো সেইবাবে তেখেতক প্ৰথমখন মিটিঙৰ প্ৰেচিডেণ্ট হিচাপে
নিয়োগ কৰা হয় অৰ্থাৎ তেখেত ক'ব পাৰো আমি টেম্পোৰাৰী প্ৰেসিডেন্ট অফ Constituent Assembly, right? Question number 8. Who among the following was the chairman of the drafting committee of the Indian Constitution? বহুবাৰ সোধা হৈছিল এইটো প্ৰশ্ন আৰু ভৱিষ্যতে সুধি থাকিব গতিকে যেটো মোস্ট ইম্পৰ্টেন্ট কমিটি হয় ড্ৰাফটিং কমিটি সেই ড্ৰাফটিং কমিটিৰ চেয়াৰম্যান অথবা আমি ক'ব পাৰো প্ৰেসিডেন্ট মুখ্য কোন আছিল ডক্টৰ বি আৰ আম্বেদকাৰ ৰাইট তো বি আৰ আম্বেদকাৰ ইজ অলসো known as the father of Indian Constitution তো গতিকে মনত ৰাখিব চেয়াৰম্যান অফ ড্ৰাফটিং কমিটি was বি আৰ আম্বেদকাৰ ৰাইট Question number 9. After the creation of the Constituent Assembly of Pakistan in 1947, গতিকে যিখন পাকিস্তানৰ Constituent Assembly তো যেতিয়া মুসলিম লীগ উলাই গল Constituent Assembly পৰা আৰু তেওঁলোকে সেপাৰেট এখন নেশন ডিমান্ড কৰিলে তাৰ পিছত কি হল Constituent Assembly পাকিস্তানে লিভ কৰিলে এৰি গল তো তাৰ পিছত কি হয় 1947 ত টোটাল মেম্বাৰ তো অলৰেডি মই কৈছিলো 389 মেম্বাৰ আছিল Constituent Assembly তো সেই 389 মেম্বাৰ কমি হৈ 299 হৈ গল গতিকে এই যেটো 299 মেম্বাৰ তো তাৰ ভিতৰত ইয়াতে খুদা হৈছে out of this 299 what was the total number of members from the provinces in the Constituent Assembly গতিকে সেই সময়ত বিভিন্ন প্ৰভিন্স আছিল ৰাইট তো আপোনালোকক যদি বুজাবলৈ যাও ধৰক এখন ইন্ডিয়া তো ইন্ডিয়াত অকল যে ইন্ডিয়া এখন ইউনাইটেড নেশন আছিল তেনেকুৱা নহয় ইয়াত বিভিন্ন প্ৰভিন্স আছিল বিভিন্ন প্ৰিন্সলি ষ্টেট আছিল বিভিন্ন ইউনিয়ন আছিল তো এনেকুৱা বিভিন্ন প্ৰিন্সলি ষ্টেটস বা বিভিন্ন প্ৰভিন্স লগ হৈ পেলাইহে গোটেই ইন্ডিয়াখন হয় তো সেই সময়ত কোনো সেন্ট্রাল নাছিলে সেন্ট্রাল পাৱাৰ বৰ্তমান যেনেকুৱা হয় তো তেনেকুৱা বিশেষ নাছিলে গতিকে প্ৰিন্সলি ষ্টেট বিলাককো প্ৰিন্সলি ষ্টেট মানে বুজি পাইছে নহয় যিবিলাক ষ্টেটত ৰুলাৰ আছিলে ৰজা আছিলে বা শাসক আছিলে তো তেনেকুৱা ষ্টেট বিলাকক প্ৰিন্সলি ষ্টেট বুলি কোৱা হয় তো তেতিয়া কি কৰা হৈছিল বিশেষকৈ অধিকাংশ আমাৰ যিখিনি মেম্বাৰছ আছিলে তো সেইখিনি বিশেষকৈ কিছুমান প্ৰভিন্সৰ পৰা আহিছিলে যেটো আমি বেংগল প্ৰভিন্স বা বম্বে প্ৰভিন্স বা মাদ্ৰাজ প্ৰভিন্স তেনেকুৱা বিভিন্ন প্ৰভিন্স আছিলে সেই প্ৰভিন্সৰ পৰা বিশেষকৈ অধিকাংশ মেম্বাৰ আছিল ঠিক আছে তো এই যেটো 299 মেম্বাৰছ আছিল তাৰ ভিতৰত কিমানখিনি মেম্বাৰ প্ৰভিন্সৰ পৰা আহিছে যেটো ব্ৰিটিছ প্ৰভিন্স আছিল এটা ব্ৰিটিছ ইণ্ডিয়াৰ প্ৰভিন্স তো সেইখিনি হয় মনত ৰাখিব 229 ৰাইট 229 টা আছিল কনস্টিটিউয়েন্ট এসেম্বলি প্ৰভিন্সৰ পৰা অহা মেম্বাৰ ৰাইট Question number 10. How long did the Constituent Assembly take to finally pass the Constitution? তো বহুত বেছি ইম্পৰ্টেন্ট হয় যে Constituent Assembly কিমান দিন লগাইছিলে এই কনস্টিটিউশনখন বনাবলে তো ইয়াত এটো প্ৰশ্নত আমি যদি চাবলৈ যাও তাহলে শুদ্ধ উত্তৰটো হয় অপচন নম্বৰ ডি about 3 years since December 9 1946 আৰু যদি আমি একুৰেটলি চাবলৈ যাও 2 years 11 months and 18 days right তো about 3 years বুলি কোৱা হৈছে ইয়াত তো মোৰ প্ৰিসাইসলি চাবলৈ গলে 2 years 11 months and 80 days এই কোৱেশ্চনটো আমি পিছত আকৌ আলোচনা কৰিম right Question number 11 Who was the president of the Constituent Assembly গতিকে আমি যদি চাবলৈ যাও পার্মানেন্ট প্রেসিডেন্ট কোন আছিল তো আমি গম পালো প্ৰথম যিখন ইনঅগ্ৰাল মিটিং আছিল তো তাৰ প্ৰেসিডেন্টশিপ কৰিছিল আমাৰ সচিদানন্দ সিনহাই কিন্তু যেটো কনস্টিটিউয়েন্ট অ্যাসেম্বলি আছিল তাৰ পার্মানেন্ট প্রেসিডেন্ট কোন আছিল যদি খুদা হয় তেখেত আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ৰাইট ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ was the permanent president of Constituent Assembly Question number 12 Who was the first and the temporary president of the Constituent Assembly so definitely it আমি পঢ়িলো সচিদানন্দ সিনহা he was the first and the temporary president of Constituent Assembly Question number 13 Who was the vice president of the Constituent Assembly গতিকে এটো বহুত বেছি ইম্পৰ্টেন্ট আৰু ৰেয়াৰ কোৱেশ্চনছ হয় গতিকে মনত ৰাখিব তেও আছিল হৰেন্দ্ৰ কুমাৰ মুখাৰ্জী আৰু বিটি কৃষ্ণা মাছাৰী ৰাইট তো এই দুগৰাকী আছিল ভাইস প্ৰেসিডেন্ট তো আমি ক'ব পাৰো অপচন ডি ইজ দা কাৰেক্ট both A and B হৰেন্দ্ৰ কুমাৰ মুখাৰ্জী আৰু বিটি কৃষ্ণা মাছাৰী ৰাইট Question number 14 Which of the following was adopted as the symbol that is we can say seal of the Constituent Assembly গতিকে Constituent Assembly ৰ এটা seal আছিল সেই সময় এটা সিংহ আছিল আৰু সেইটো কি আছিল and it is elephant right it is elephant এটো কোনো লায়ন বা অশোক চক্ৰ নহয় মনত ৰাখিব এটো elephant হয় এটো এটা ৰেয়াৰ কোৱেশ্চন হয় it is elephant Question number 15 It takes how many days for the Constituent Assembly to finalize the Constitution তো আমি অলৰেডি কৈছিলো যে 2 years 11 months and 18 days right 2 years 11 months and 18 days sorry option number B is the correct answer here 2 years 11 months and 18 days Question number 16 The total number of members of the Constituent Assembly গটিকে এটো আমি অলৰেডি গলো 389 আছিল total member Constituent Assembly Question number 17 The Constitution was adopted by the Constituent Assembly on গটিকে এটো মনত ৰাখিব এটা শব্দৰ মাৰ্ত পাৰ্থক্য ইয়াতে যদি adopt আৰু enact right
তো যদি এডপ্ট হোৱা হয় তেতিয়া হলে 2 মাহ আগত মনত ৰাখিব 2 মাহ আগত এডপ্ট কৰা হৈছিল আৰু ইনেক্ট যদি কোৱা হয় 2 মাহ পিছত 2 month later তো এডপ্ট কৰিছে যদি এটো হ'ব নৱেম্বৰ 26 1949 তো যেতিয়া আমাৰ কনস্টিটিউশনখন লিখা হৈছিল কমপ্লিটলি তো নৱেম্বৰ 26 1949 এই তাৰিখটোত কনস্টিটিউশনখন কমপ্লিটলি লিখা হৈছিল আৰু ফাইনালাইজ হৈছিল আৰু সেই ডেটটো আমি ধৰিব পাৰো যে তেতিয়া আমি কনস্টিটুৱেন্ট এছেম্বলি কনস্টিটিউশনখন এডপ্ট কৰিছিল আৰু এটো আমি প্ৰিএম্বলতো পাও এই ডেটটো যদি আমি প্ৰিএম্বল চাও প্ৰিএম্বল অৰ্থাৎ আমাৰ যিখন প্ৰস্তাৱনা হয় সংবিধানৰ যিখন প্ৰস্তাৱনা প্ৰথম পাঠখন হয় যত পাটনি লিখা আছে বা আমি ক'ব পাৰো ইন্ট্ৰোডাকশন এটা আছে তো সেই যিখন প্ৰিএম্বল হয় এই প্ৰিএম্বলত এই ডেটটো লিখা আছে আপোনালোকে চাব নৱেম্বৰ 26 1949 কিন্তু ইয়াৰ 2 মাহ পিছত অৰ্থাৎ জানুৱাৰী 26 1950 কি হয় এটো ইনেক্ট কৰা হয় অৰ্থাৎ ইয়াক গ্ৰহণ কৰা হয় বা বলবৎ কৰা হয় অৰ্থাৎ কাম ইনটু ফোর্স তো এই বিশেষ দিনটোক আমি গণতন্ত্ৰ দিৱস অৰ্থাৎ ৰিপাব্লিক ডে হিচাপে পালন কৰো সেইভাবে আৰু কিয় কৰা হয় এই বিশেষ দিনটোত 2 মাহ কিয় ৰখিব লগিয়া হল হেতু আমি পিছলৈ আলোচনা কৰিম ৰাইট Coming to the next question number 18 the constitution was enacted তো ইয়াৰে আমি গম পালো जो আমি adopt বুলি কলে November 26 1949 ইয়াত হোৱা হৈছে come into force তো definitely it is January 26 1950 1950 চনৰ জানুৱাৰী 26 তাৰিখে যেটো দিনত আমি গণতন্ত্ৰ দিৱস পালন কৰো 26 জানুৱাৰী তো সেই ডেটত সংবিধানখন বলবৎ অৰ্থাৎ গ্ৰহণ কৰা হৈছিল ৰাইট আৰু কিয় কৰা হৈছিল 26 জানুৱাৰী লৈকে হেতু পিছৰ প্ৰশ্নত আমি পাম কিয় 2 মাহ ৰখা হৈছিল হেতু আমি আলোচনা কৰিম question number 19 the constitution as originally adopted had how many parts articles and schedules গৰিগে যিখন সংবিধান প্ৰথমতে লিখি উলিয়া হৈছিল তো তাত বেসিক্যালি কিমানটা পাৰ্ট আছিল কিমানটা আৰ্টিকেল আছিল অনুচ্ছেদ আছিল আৰু শিডিউল কিমান আছিল হেতু খুদা হৈছে ৰাইট আৰু মনত ৰাখিব হেতু আছিল 22 parts 395 articles and 8 schedules তো 22টা পাৰ্ট আছিল 395 articles আছিল আৰু 8টা schedules আছিল আৰু বৰ্তমান কিমান আছে বৰ্তমান অপচন নম্বৰ বি টু যেটো দিয়া আছে 25 parts 448 articles and 12 schedules right তো মনত ৰাখিব যেতিয়া আৰম্ভ হৈছিল তেতিয়া 22টা হে পাৰ্ট আছিল আৰু 8টা শিডিউল আছিল আৰ্টিকেল কম আছিল 395 আছিল question number 20 the demand for the Constituent Assembly was put forward by the Indian National Congress in 1936 at its session held at গৰিকে যিখন Constituent Assembly সাংবিধানিক পৰিষদ বা সাংবিধানিক সভা তো সেইখনৰ যেটো ডিমান্ড হেতু অলৰেডি 1936 তে কৰা গৈছিল ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছৰ দ্বাৰা আৰু হেতু কোন ঠাইত হোৱা অধিবেশন বা কোন ঠাইত হোৱা মিটিংত বৈঠকত তেওঁলোকে এটো ডিমান্ড কৰিছিল and it was in Lucknow right তো লখনৌত হোৱা এই বিশেষ অধিবেশনত তেওঁলোকে ডিমান্ড কৰিছিল Constituent Assembly question number 21 the Constituent Assembly arrived at decisions on the various provisions of the Constitution গৰিকে যেটো আমাৰ সাংবিধানিক পৰিষদ Constituent Assembly আছে তেওঁলোকে বিভিন্ন ডিসিশন যেবিলাক লৈছিল তেওঁলোকে তো সেইবিলাক আসলতে কিহৰ ভিত্তিত লৈছিল তো মেজৰিটি ভোট 2/3 মেজৰিটি বাই কনসেনসাস unanimously and by consensus মনত ৰাখিব তেওঁলোকে কিছুমান নিজৰ মাজত হোৱা এগ্ৰিমেন্ট তো আমি ক'ব পাৰো মিউচুৱেল এগ্ৰিমেন্ট বা বুজাবুজিৰ মাজত এই কনসেনসাসৰ জৰিয়তে বিভিন্ন ডিসিশন বিলাক গ্ৰহণ কৰিছিল question number 22 the most profound influence on the drafting of the Indian Constitution was exercised by the গৰিকে ভাৰতীয় সংবিধানৰ যেটো ড্ৰাফটিং কৰা হৈছিল তো তাৰ বিশেষকৈ আমি কোৰ প্ৰভাৱ বেছিকৈ নিম্নলিখিত অপচন কেইটাৰ ভিতৰত কোনটো বস্তুৰ প্ৰভাৱ আমি বেছিকৈ পাও and it is Government of India Act 1935 1935 for এই যেটো Government of India Act তো তাৰ বেছিভাগ অংশ এতিয়াও আমাৰ ভাৰতীয় সংবিধানত আছে আৰু majority of the parts are taken from Government of India Act 1935 মনত ৰাখিব question number 23 the decision of national flag was adopted by the Constituent Assembly of India in গৰিকে যিখন আমাৰ ন্যাশনাল ফ্ল্যাগ এখন এডপ্ট কৰা হৈছিল তাৰ ডিজাইনটো এডপ্ট কৰা হৈছিল কোনটো তাৰিখে আৰু হেতু কৰা হৈছিল জুলাই 1947 তো 1947 ৰ জুলাই মাহতে আসলতে ডিজাইন কৰা হৈছিল ন্যাশনাল ফ্ল্যাগখন ৰাইট question number 24 which one of the following act formally introduced the principles of elections for the first time গৰিকে নিম্নলিখিত অপচন কেইটাৰ ভিতৰত কোনটো এক্টৰ অধীনত আসলতে প্ৰথমবাৰৰ বাবে ফৰ্মেলি introduced kora hoisile election principles of election was introduced for the first time by which act gorike hetu monot rakhibo Indian Council Act of 1909 to Indian Council Act 1909 sonor odhinot prothom barar babe formally introduced kora hoisile principles of elections right question number 25 which of the following act gave representation to Indians for the first time in the legislature
গতিকে সোধা হৈছে নিম্নলিখিত কোনটো এক্ট বা কোনটো বিধেয়কৰ অধীনত ভাৰতীয়সকলক প্ৰথমবাৰৰ বাবে ইলেকশ্যন খেলিবলৈ অৰ্থাৎ ৰিপ্ৰেজেণ্ট কৰিবলৈ লেজিসলেচাৰত ৰিপ্ৰেজেণ্ট কৰিবলৈ সুবিধা দিয়া হৈছিলে ভাৰতীয়সকলক আৰু সেইটো কৰা হৈছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 ৰ অধীনত Question number 26 The Crown took the Government of India into its own hands by গতিকে আপোনালোকে মনত ৰাখিব যদি আমি ব্ৰিটিছ শাসন চাবলৈ যাওঁ তেতিয়াহ'লে ব্ৰিটিছক দুটা ভাগত ভগাব পাৰি 1773 ৰ পৰা 1858 লৈকে যেটো কোম্পানী ৰুল বুলি কোৱা হয় তো এইখিনি সময়ত বেসিক্যালি ইষ্ট ইণ্ডিয়া কোম্পানী শাসন চলাইছিলে বহুত বেছি বেয়া হৈ গৈছিল পৰিস্থিতি তো ইয়াৰ পিছত 1857ত যেতিয়া সেপই মুটিনি হয় যেতিয়া অৰ্থাৎ সিপাহী বিদ্ৰোহ হয় তো এই সিপাহী বিদ্ৰোহত যথেষ্টখিনি মানুহৰ মৃত্যু হয় এগ্ৰিশ্যন হয় ইন্টাৰনেশ্যনেল লেভেলত ইণ্ডিয়াৰ যেটো ডিসক্ৰিমিনেশন হেতু সকলে গম পায় তো ইয়াৰ পিছত অতিষ্ঠ হৈ পেলাই ব্ৰিটিছ গভৰ্ণমেণ্টে কি কৰে ক্ৰাউন ৰুল তো ক্ৰাউন ৰুল তেওঁলোকে এস্টাব্লিশ কৰে আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1958 তেওঁলোকে ইন্ট্ৰোডিউস কৰে তো এই এক্টৰ অধীনত গুটেইখিনি পাৱাৰ তেওঁলোকৰ হাতলৈ গুচি যায় তো কোম্পানীক জাস্ট এটা বিজনেস এন্টিটি এটা জাস্ট কোম্পানী হিচাপে তেওঁলোকক ৰাখি দিয়ে তো তেওঁলোকৰ হাতত কোনো পাৱাৰ নাথাকে তো সেই কাৰণে ইয়াতে খুদা হৈছে যে ক্ৰাউন টুক দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইনটু ইটস own hand by which act and by Government of India 1858 right question number 27 consider the following statement the Indian constitution is গতিকে খুদা হৈছে ইন্ডিয়ান কনস্টিটিউশনখন কি হয় unwritten constitution তো ডেফিনেটলি নহয় ইন্ডিয়ান কনস্টিটিউশনখন লিখিত হয় অলিখিত নহয় written constitution definitely largely based on Government of India Act 1935 তো মই আপোনালোকক অলৰেডি কৈছো যে Government of India Act 1935 ৰ অধিক অংশই ভাৰতীয় সংবিধানত আছে গতিকে অপচন নম্বৰ 2 and 3 are correct তো অপচন B is the correct where statement 2 and statement 3 are correct question number 28 the Indian constitution establishes a secular state meaning অৰ্থাৎ ইয়াতে খুদা হৈছে secular state ৰ meaning কি হয় তো আমি গম পাওঁ secular মানে ধৰ্মনিৰপেক্ষ গতিকে ইয়াত কিছু কিছুমান statement দিয়া হৈছে statement 1 the state treats all religions equally so definitely the state treats all religions equally freedom of faith and worship is allowed to the people so definitely যেহেতু আমাৰ secular state হয় ইয়াত যিকোনো লোকে যিকোনো ধৰ্ম গ্ৰহণ কৰিব পাৰে বা worship কৰিব পাৰে আৰাধনা কৰিব পাৰে statement 3 educational institution without exception are free to impart religious instructions তো এটো নহয় religious instructions দিব নোৱাৰে educational institution the state makes no discrimination on the basis of religion in matters of employment so definitely যিকোনো জাতি বা যিকোনো ধৰ্মৰ লোকে এমপ্লয়মেন্টৰ কাৰণে তাত সুবিধা পাব তাত কোনো ডিসক্রিমিনেশন নাই তো we can say that 1 2 and 4 are correct 1 2 and 4 so option D is correct answer right option D question number 29 which of the following was adapted from the Maurya dynasty in the emblem of Government of India গতিকে Government of India যেটো emblem আপোনালোকে জানে যেটো আমাৰ লায়ন থাকে তো আমি দেখিবলৈ ইয়াত তিনিটা লায়নৰ নিচিনা দেখো কিন্তু বেসিক্যালি এটা লায়ন ব্যাক সাইডেও আছে তো এই যেটো আমি অশোক স্তম্ভ বুলি কওঁ আমি তো এই যেটো এমব্লেম আমি দেখিবলৈ পাওঁ ইয়াত আসলে এটা পিছপিনে এটা আমি লায়ন দেখিবলৈ পাওঁ তো 4 লায়নস are there যেটো আমাৰ মৌৰ্য ডাইনেষ্টি মৌৰ্য বংশৰ পৰা এটা অনা হৈছে ৰাইট question number 30 who among the following is known as the father of Indian constitution and it is already explained Dr. B.R. Ambedkar right question number 31 who proposed the preamble before a drafting committee of the constitution তো ইয়াতে খুদা হৈছে যিখন প্ৰিএম্বল হয় যিখন প্ৰস্তাৱনা বা আমি ক'ব পাৰো পাটনি গুটে সংবিধানখনৰ পাটনি যিখন হয় সেইখন কোনে প্ৰপোজ কৰিছিলে ড্ৰাফটিং কমিটিৰ সন্মুখত and it is by Jawaharlal Nehru right by Jawaharlal Nehru তো প্ৰিএম্বলৰ বিষয়ে আপোনালোকক কৈছো প্ৰিএম্বলত আসলতে এমেন্ডমেন্ট কৰা হৈছিল 42nd এমেন্ডমেন্ট যেটো হৈছিল 1976 তাত কিছুমান ওয়াৰ্ড হুমা হৈছিল তো সেইখিনি আমি পিছত চাম আমাৰ ইয়াত আমি নেক্সট স্লাইডত আমি আলোচনা কৰিম প্ৰিএম্বলৰ বিষয়ে তো এতিয়া মনত ৰাখক যে প্ৰিএম্বল কি হয় জাস্ট এখন পাটনি হয় এটা প্ৰস্তাৱনা হয় যত গুটেই সংবিধানখনক ব্ৰিফলি আমি ক'ব পাৰো সাৰাংশ ইয়াত লিখা আছে ৰাইট গতিকে আমি যদি চাবলৈ যাওঁ যিখন প্ৰিএম্বল হয় সেইখন এমেন্ডমেন্ট কৰা হৈছিল তো এই প্ৰিএম্বলত যদি এমেন্ডমেন্ট হৈছিল হেতু 42nd এমেন্ডমেন্ট হয় 1976 আৰু বহুত বেছি ইম্পৰ্টেন্ট এটা এমেন্ডমেন্ট হয় কিয় হয় কাৰণ ইয়াত যেটো সেকুলাৰ ওয়াৰ্ডটো সেকুলাৰ আৰু সোশিয়ালিষ্ট এই ওয়াৰ্ড দুটা ইনক্লুড কৰা হৈছিল তো আপোনালোকে দেখিব ইয়াতে লিখা আছে সেকুলাৰ ডেমোক্ৰেটিক ইয়াতে চাওক সভেৰেইন সোশিয়ালিষ্ট সেকুলাৰ ডেমোক্ৰেটিক ৰিপাব্লিক তো এই যে দুটা ওয়ার্ড এই সোশিয়ালিষ্ট আৰু সেকুলাৰ এই দুটা প্ৰথমতে নাছিলে 1976 ৰ যেটো 42nd এমেন্ডমেন্ট হৈছে 42 সংখ্যক এমেন্ডমেন্ট হৈছিল তো তাৰ পিছত এই সোশিয়ালিষ্ট আৰু সেকুলাৰ ওয়ার্ড দুটা জয়েন কৰা হৈছিল তো প্ৰথমতে সভেৰেইন ডেমোক্ৰেটিক ৰিপাব্লিক আছিল অৰ্থাৎ সাৰ্বভৌমিক
গণতান্ত্ৰিক দেশ আছিলে তো ইয়াৰ পিছত সোশিয়েলিষ্ট অৰ্থাৎ সামাজিক আৰু ধৰ্ম নিৰপেক্ষ এই শব্দ দুটা 1976 ত সোমোৱা হয় ৰাইট তো আই থিংক আই এম ক্লিয়াৰ টু ইউ নেক্সট আৰু এটা এমেন্ডমেন্ট কৰা হয় যেটো ইউনিটি অফ দ্য নেশন বুলি লিখা আছিলে তাক ইউনিটি এণ্ড ইন্টিগ্ৰিটি অফ দ্য নেশন বুলি নামাকৰণ মানে লিখা হয় সো এই যেটো 42nd এমেন্ডমেন্ট হয় 1976 তো এইখিনি মনত ৰাখিব কেতিয়াবা পৰীক্ষাত এইটো সোধা হয় Question number 32 which of the following is correct regarding Indian Constitution তো নিম্নলিখিত কোনটো শুদ্ধ হয় ভাৰতীয় সংবিধানৰ ক্ষেত্ৰত and it is a mixture of several constitution so definitely Indian Constitution খন কোনো এটা নিজা constitution নহয় it's not a own creation definitely ইয়াত নিজা যদিও অবদান আছে কিন্তু বহুতখিনি constitutionৰ পৰা আমি কিছুমান বস্তু এডপ্ট কৰিছো বা আমি Government of India 1935 ৰ পৰা maximum বস্তুখিনি এডপ্ট কৰিছো গতিকে we can say it is a mixture of several constitution Question number 33 the amendment procedure laid down in the Constitution of India is on the pattern of গতিকে আমাৰ সংবিধানৰ যেটো amendment procedure amendment অৰ্থাৎ আমি সংশোধনী যেটো কও তো আমি কিছুমান নিয়ম সংশোধনী কৰো বা আমি লোকসভা বা ৰাজ্যসভা যেতিয়া মেজৰিটি হিচাপে আমি তাক কিবা এটা বিল পাস কৰো তো তাৰ পিছত কি হয় তাক amendment কৰা হয় সংবিধানৰ কিছুমান দফা তো এই ক্ষেত্ৰত এই amendmentৰ যেটো procedure হেতু নিম্নলিখিত অপচন কেইটাৰ ভিতৰত কৰ পৰা লোৱা হৈছে and it is from the Constitution of South Africa remember South Africa সংবিধানৰ পৰা লোৱা হৈছে হেতু Question number 34 the first session of Constituent Assembly was held in তো অলৰেডি আলোচনা কৰিছো নিউ দিল্লীত হৈছিলে 9 ডিসেম্বৰ তাৰিখ 1946 right Question number 35 who among the following was the chairman of the Union Constitution Committee of the Constituent Assembly গতিকে Constituent Assembly বহুত কেইটা কমিটি আছিল ড্ৰাফটিং কমিটি Union Constitution Committee ad hoc committee তো বিভিন্ন কমিটিৰ বিভিন্ন চেয়াৰপাৰসন আছিল তো বেসিক্যালি যেটো Union Constitution Committee হয় তাৰ চেয়াৰপাৰসন কোন আছিল and he was Jawaharlal Nehru right Question number 36 who among the following was not a member of the Constituent Assembly and he is Lokanayak Jaiprakash Narayan JP Narayan was not a member of Constituent Assembly along with that MK Gandhi was not also the Constituent Assembly's member গতিকে MK Gandhi Mahatma Gandhi বা Jaiprakash Narayan তেওঁলোক কিন্তু Constituent Assembly member নাছিলে Question number 37 who was the first foreign minister of free India গতিকে প্ৰথম foreign minister কোন আছিল তেখেত কিন্তু Jawaharlal Nehru আছিল he was also the first prime minister Question number 38 the Constitution of India was promulgated on January 26 1950 তো জানুৱাৰী 26 1950 চনত আসলতে কিয় সংবিধানখন যেটো পাবলিশ কৰা হয় বা আমি ক'ব পাৰো সেইখন গ্ৰহণ কৰা হয় তো ইয়াৰ মূলতে হল the Purna Swaraj resolution proclaimed by Indian National Congress on 26th of January 1930 তো আসলতে কি হয় যদিও 1947 ৰ 15 আগষ্ট তাৰিখে ভাৰত স্বাধীন হয় কিন্তু যেতিয়া 1930 ৰ দশকত যেতিয়া 30 ৰ দশক চলি আছিল তো তাৰ জানুৱাৰী মাহৰ 26 তাৰিখে আসলতে ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছে তেওঁলোকে প্ৰস্তাৱ গ্ৰহণ কৰিছিল আৰু স্বাধীনতা ঘোষণা কৰিছিল আৰু এই 26 জানুৱাৰীৰ দিনটোক তেওঁলোকে স্বাধীনতা দিৱস হিচাপে পালন কৰি আছিল তো 1947 ৰ 15 আগষ্ট তাৰিখলৈকে আসলতে ইন্ডিয়ানছ তেতিয়া যিখিনি ভাৰতীয় আছিল তেওঁলোকে 26 জানুৱাৰীৰ দিনটোকহে ইন্ডিপেন্ডেন্ট ডে হিচাপে পালন কৰি আছিল কিন্তু যেহেতু 15 আগষ্ট 1947 ত ভাৰত স্বাধীন হয় তো ডেফিনেটলি 15 আগষ্ট স্বাধীনতা দিৱস হিচাপে পৰিগণিত হয় আৰু ইয়াৰ পিছত যেহেতু নৱেম্বৰ মই আগতে আপোনালোকক কৈছিলো যে নৱেম্বৰ 1949 ত আসলতে কি হয় সংবিধানখন লিখা হয় 26 নৱেম্বৰত তো ইয়াৰ পিছত দুমাহ কমপ্লিট দুমাহ 26 জানুৱাৰী 1950 এই দুমাহ ৰখা হয় 2 মান্থ কিয় জাস্ট বিকজ অফ দিস যে 1930 চনতে আসলতে যদিও 1929 চনৰ পৰা ষ্টাৰ্ট হৈছিল আপোনালোকে কবাত ইয়াতে 1929 চনৰ পাব কিন্তু 30 চনৰ যেটো 26 জানুৱাৰী তাৰিখ তো তেওঁলোকে হেদিনা ৰিজলিউচন লৈছিল তেওঁলোকে প্ৰস্তাৱ গ্ৰহণ কৰিছিল পূৰ্ণ স্বৰাজ ঘোষণা কৰিছিল আৰু যেহেতু 26 জানুৱাৰীটো ৰিলেভেন্ট হয় তো সেইভাবে এই 26 জানুৱাৰী তাৰিখলৈকে ৰখা হয় আৰু 1950 চনৰ 26 জানুৱাৰী তাৰিখটো গণতন্ত্ৰ দিৱস হিচাপে পালন কৰা হয় ৰিপাব্লিক ডে so I think I am clear to you now question number 39 তো 39 খুদা হৈছে the idea of the Constitution of India was first of all given by গতিকে যেটো কনস্টিটিউশন বা সংবিধানৰ আইডিয়া হয় হেতু প্ৰথমে কোনে দিছিল আৰু হেতু দিছিল এমএন ৰয় ৰাইট এমএন ৰয় দিছিল সেই যেটো কনস্টিটিউশনৰ আইডিয়া question number 40 the members of the Constituent Assembly were so যিখিনি Constituent Assembly মেম্বাৰ হয় সেইখিনি কিদৰে ইলেক্ট কৰা হয় নে নমিনেট কৰা হয় হেতু খুদা হৈছে নিম্নলিখিত কোনটো কাৰেক্ট হয় and remember it is elected by provincial assemblies
তো সেই সময় বিভিন্ন প্ৰভিন্স আছিল অলৰেডি মই আপোনালোকক কৈছো এই বিভিন্ন প্ৰভিন্স বিলাকত কি কৰা হৈছিল তো তাত ইলেকশন হৈছিল তো ইলেকশন হোৱাৰ পাছত তো তাত এগৰাকী প্ৰতিনিধি বাছনি কৰা হৈছিল আৰু সেই প্ৰতিনিধি গৰাকী আহি কনস্টিটিউয়েন্ট এছেম্বলিত ৰিপ্ৰেজেন্ট কৰিছিল সেই বিশেষ কমিউনিটিটো তো বিশেষকৈ এনেকে বেছিভাগ প্ৰভিন্সিয়েল এছেম্বলিৰ জৰিয়তে ইলেকশন হৈছিল ইনডাইৰেক্ট ইলেকশন হৈ তেওঁলোকে কনস্টিটিউয়েন্ট এছেম্বলিত মেম্বাৰ হিচাপে আহিছিল আৰু বাকি যিখিনি প্ৰিন্সলি ষ্টেট আছিল তো তাৰ ক্ষেত্ৰত কি কৰা হৈছিল ইয়াৰ যিখিনি ৰুলাৰ্ছ আছিল বা ৰজা আছিল তেওঁলোকে যিজন ব্যক্তিক নমিনেট কৰিছিল ৰিপ্ৰেজেন্ট কৰিবলৈ তো তেখেতক ইয়াতে মেম্বাৰ হিচাপে পঠোৱা হৈছিল চেন্ট্ৰেলত তো আমি ক'ব পাৰো যেটো আমাৰ কনস্টিটিউয়েন্ট এছেম্বলি হয় তো এই কনস্টিটিউয়েন্ট এছেম্বলিখন পাৰ্টলি ইলেক্টেড বা পাৰ্টলি নমিনেটেড তো আমি ফুল ডাইৰেক্টলি ক'ব নোৱাৰো যে কমপ্লিটলি ইলেক্টেড তো কিছু সংখ্যক ইলেক্টেড আছিল যদিও ইনডাইৰেক্ট ইলেকশন হৈছিল আৰু কিছু সংখ্যক আছিল নমিনেটেড তো ইয়াৰ ক্ষেত্ৰত শুদ্ধ উত্তৰটো হৈছে ইলেক্টেড বাই প্ৰভিন্সিয়েল এছেম্বলি যেহেতু মেজৰিটি অফ দ্য কেसेस occurred due to provincial elections right question number 41 ইয়াতে খুলা হৈছে who among the following was not a member of the constituent assembly so definitely মই আপোনালোকক কৈছো মহাত্মা গান্ধী was also not a member of constituent assembly question number 42 ইয়াতে খুলা হৈছে India became a sovereign democratic republic on and it is January 26 1950 which I already have explained you question number 43 which one of the following made the Indian legislature bicameral তো ভাৰতীয় যেটো লেজিসলেচাৰ হয় ভাৰতীয় যেটো ৰাজনীতি হয় সেই ক্ষেত্ৰত কি হয় যেটো আমাৰ সদন আছে এটো বাইকামেৰাল হয় আপোনালোকে জানে যে আপাৰ হাউস আছে আৰু লোৱাৰ হাউস আছে অৰ্থাৎ আমি যদি সেন্ট্ৰেল লেভেলত চাও তেতিয়া হলে ৰাজ্য সভা আৰু লোকসভা এই যেটো বাইকামেৰাল যেটো দুটা হাউস থাকে এই যেটো সিস্টেম হয় ইণ্ডিয়াৰ লেজিসলেচাৰত এটো নিম্নলিখিত কোনটো বিধায়কৰ জৰিয়তে কোনটো এক্টৰ জৰিয়তে পৰিগণিত হয় and it is under Government of India Act 1919 1919 চনৰ যেটো গভৰ্ণমেন্ট অফ ইন্ডিয়া একটা অধীনত বাইকামেৰাল লেজিসলেচাৰ দিয়া হয় ইন্ডিয়াক ৰাইট তো তেতিয়া ব্ৰিটিছ অধীনস্থ চৰকাৰে আছিল question number 44 the government of India Act 1935 vested the residuary power in the অৰ্থাৎ আমি ক'ব পাৰো 1935 চনৰ যেটো গভৰ্ণমেন্ট অফ ইন্ডিয়া এক্ট তাৰ অধীনত যেটো প্ৰধান যেটো পাৱাৰ হেটো কাৰ হাতত ন্যস্ত কৰা হয় and it is under governor general right governor general under question number 45 which of the following was not one of the feature of Government of India Act 1935 1935 for যেটো Act Government of India তাৰ অধীনৰ নিম্নলিখিত কোনটো এটা ফিচাৰ নহয় এটা ক্যাৰেক্টাৰ নহয় হেতু খুদা হৈছে and it is bicameral legislation তো bicameral legislation টো আসলতে Government of India Act 1935 ৰ ফিচাৰ নহয় বাকি provincial autonomy তাৰ পিছত ডায়াৰসি সিস্টেম যেটো ডুৱেল গভৰ্ণমেন্ট সেন্ট্ৰেলত গভৰ্ণমেন্ট বা province বা ষ্টেটত গভৰ্ণমেন্ট তো দুটা গভৰ্ণমেন্ট সিস্টেম যেটো তাক ডায়াৰসি বুলি কোৱা হয় provincial autonomy তো কিছুমান provinceক নিজে শাসন কৰিবলৈ দিয়া হয় তো তাত autonomous এই যেটো আমি আজি দেখিবলৈ পাও autonomous council কিছুমান তো ঠিক তেনেদৰে autonomous provincial autonomous declaration কৰা হৈছিল ডায়াৰসি সিস্টেম আছিল আৰু অল ইন্ডিয়া ফেডাৰেশন আছিল অৰ্থাৎ গোটেই ইন্ডিয়াখন এখন ফেডাৰেশন ফেডাৰেলিজম এই 1935 এ ফেডাৰেলিজম গ্ৰহণ কৰিছিল অৰ্থাৎ গোটেই সেন্ট্ৰেলৰ হাতত পাৱাৰটো থাকিব বাকি ইয়াত autonomous কিছুমান ৰিজন থাকিব তো তেওঁলোকে ৰিপৰ্ট কৰিব লাগিব সেন্ট্ৰেলক ৰাইট তো সেই ক্ষেত্ৰত গুটেই কেটা কাৰেক্ট হয় except bicameral legislature which was given in 1919 Act Government of India Act 1919 যেটো আমি অলৰেডি আলোচনা কৰিছিলো এইটো নহয় জানো question number 46 which one of the following aimed at providing a federal structure for India তো federal structure গ্ৰহণ কোনটো বিধায়কৰ জৰিয়তে হৈছিল বা কোনটো এক্টৰ জৰিয়তে আৰু হেতু হৈছিল Government of India Act 1935 ৰ অধীনত already আলোচনা কৰিছো আমি question number 47 the national anthem was adopted by the Constituent Assembly on which of the following day and it is on 24 January 1950 so 26 January 1950 ত গণতন্ত্ৰ দিৱস বা আমি ক'ব পাৰো it was enacted constitution was enacted right বলবৎ কৰা হৈছিল তো তাৰ দুদিন আগত 24 জানুৱাৰী 1950 চনত যেটো আমাৰ ন্যাশনাল এনথেম জনগণ মন বা ৰবীন্দ্ৰনাথ ঠাকুৰ হেতু আমাৰ ন্যাশনাল এনথেম হিচাপে এডপ্ট কৰা হয় ৰাইট question number 48 ইয়াতে খুদা হৈছে who among the following headed the advisory committee on fundamental rights minorities and tribal and excluded areas under the Constituent Assembly গতিকে যেটো সাংবিধানিক সভা সাংবিধানিক পৰিকতাৰ অধীনত যেটো ফান্ডামেন্টাল ৰাইটৰ ওপৰত minorities tribal and excluded area তো ইয়াৰ ওপৰত যিখন এডভাইজাৰি কমিটি আছিল তো তাৰ হেড কোন আছিল বা তাৰ চেয়াৰপাৰসন কোন আছিল he was Vallabhbhai Patel right Vallabhbhai Patel was the chairman of this committee আৰু এই যিখন কমিটি আছিল তাৰ সাব কমিটি এটা আছিল নৰ্থ ইষ্টাৰ্ণ কমিটি আৰু সেই কমিটিৰ
chairman কোন আছিলে বা মুখ্য কোন আছিলে and he was none other than Gopinath Bordoloi, right? So question number 49, who among the following headed the Provincial Constitution Committee under the Constituent Assembly? তো Constituent Assembly অধীনৰ যিখন Provincial Constitution Committee তো তাৰ মুখ্য কোন আছিলে তেখেত আছিলে বল্লভভাই পেটেল, right? বল্লভভাই পেটেল. Question number 50, who among the following headed the steering committee under the Constituent Assembly? আৰু যিখন steering committee আছিলে Constituent Assembly তো তাৰ মুখ্য কোন আছিলে তাৰ chairperson কোন আছিলে and he was Rajendra Prasad, right? Rajendra Prasad was the head of the steering committee. Question number 51 and the last question of today's session, who among the following headed the National Flag and HOC committee under the Constituent Assembly? তো যিখন HOC committee থাকে অৰ্থাৎ কমিটিখনৰ আগৰ যেটো টেম্পোৰাৰী কমিটি তাক HOC কমিটি বুলি কোৱা হয় বা ন্যাশনাল ফ্ল্যাগ তো এই যিখন কমিটি আছিল Constituent Assembly তো তাৰ মুখ্য কোন আছিল সেই কমিটিখনৰ and he was Rajendra Prasad also, right? He was Rajendra Prasad. তো আজি ভিডিওটি দেখিনে আছিল আই হোপ আপোনালোকে ভিডিওটি ভাল পালে যিখিনি কোৱেশ্চনছ আলোচনা কৰিছো বহুতেই বেছি ইম্পৰ্টেন্ট কোৱেশ্চনছ হয় আগন্তুক যিকোনো পৰীক্ষাত ইয়াৰ পৰা এটা বা দুটা প্ৰশ্ন থাকে আমি যদি কনস্টিটিউচনৰ কথা চাও ইন্ডিয়ান পলিটি এণ্ড কনস্টিটিউচনৰ তো তেতিয়াহলে হিষ্টৰিকেল ব্যাকগ্ৰাউণ্ড বা যিখিনি বিগিনিং ষ্টেজত হয় কনস্টিটিউয়েন্ট এছেম্বলি তাৰ পৰা প্ৰশ্ন থাকেই আৰু বোধ কৰো ভিডিওটি চাই আপোনালোকে ভাল পালে যদি চেনেলটি নতুনকৈ ভিজিট কৰিছিলা তেতিয়াহলে চেনেলটি সাবস্ক্ৰাইব কৰিব কাষতে থকা বেল আইকনটো ক্লিক কৰিব যিকোনো ভিডিও নটিফিকেশন আৰু আপডেটছ পাই থাকিবলৈ থ্যাংক ইউ ফৰ ওয়াচিং দ্য ভিডিও